এই মুহূৰ্তত এটা অতি গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছো। কাইলৈ ঘোষণা হ'ব বহু চৰ্চিত মেট্ৰিক পৰীক্ষাৰ ফলাফল। মেট্ৰিক পৰীক্ষাৰ ফলাফল পুৱা 10 বজাৰ লগে লগে ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব। কিন্তু 10 বজাত আপুনি কিদৰে মেট্ৰিক পৰীক্ষাৰ ফলাফল লাভ কৰিব সবিশেষ এই মুহূৰ্তত টাইমিটো দৰ্শকসকলৰ বাবে লৈ আহিছো। কিন্তু সেৱা কৰ্তৃপক্ষৰ ফালৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ প্ৰকাশ কৰা হৈছে। কাইলৈ ঘোষণা হ'ব বহু চৰ্চিত মেট্ৰিক পৰীক্ষাৰ ফলাফল। হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা হ'ব পুৱা 10 বজাত। 14টা ৱেবছাইটৰ জৰিয়তে এই ফলাফল উপলব্ধ হ'ব। এবাৰ মেট্ৰিকত থাকিব 10টাকৈ বিশেষ স্থান, এইবাৰ 10টাকৈ স্থান থাকিব মেট্ৰিকৰ ফলাফলত। চৈধ্যটা ৱেবছাইটৰ জৰিয়তে ফলাফল লাভ কৰিব লাখ লাখ ছাত্ৰ ছাত্ৰীয়ে। পুৱা 10 বজাৰ লগে লগে মুকলি হ'ব ৱেবছাইট। পুৱা 10 বজাৰ লগে লগে ৱেবছাইট মুকলি হ'ব, ৰোল নম্বৰ এণ্টাৰ কৰি ফলাফল লাভ কৰিব ছাত্ৰ ছাত্ৰীয়ে। ইতিমধ্যে সেৱা কৰ্তৃপক্ষৰ ফালৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ প্ৰকাশ কৰা হৈছে। কোৱা হৈছে যে লগে লগেই ডাউনলোড কৰিব পাৰিব মাৰ্কশ্বীট, অৰ্থাৎ মাৰ্কশ্বীট ছাত্ৰ ছাত্ৰীসকলে এই এপৰ জৰিয়তে বা ডাউনলোড কৰিব পাৰিব বা ৱেবছাইটৰ জৰিয়তে ডাউনলোড কৰিব পাৰিব। আৰু সেৱাই এটা বিশেষ মোবাইল এপ মুকলি কৰিছে, সেয়া হৈছে সেৱাৰ ৰিজাল্ট। আৰু মোবাইল এপটো ডাউনলোড কৰিব পাৰিব ছাত্ৰ ছাত্ৰীসকলে, মোবাইল এপ ডাউনলোড কৰি ৰিজাল্ট চাব পাৰিব। ইয়াৰ উপৰি মাৰ্কশ্বীটৰ হাৰ্ড কপি 15-20 দিনৰ ভিতৰত ছাত্ৰ ছাত্ৰীসকলে লাভ কৰিব। 14টা ৱেবছাইট ইতিমধ্যে সেৱা কৰ্তৃপক্ষৰ ফালৰ পৰা প্ৰকাশ কৰা হৈছে। 14টাকৈ বিশেষ ৱেবছাইট সেৱা কৰ্তৃপক্ষই প্ৰকাশ কৰিছে মাজত মাত্ৰ কেইটামান ঘণ্টা, আৰু কাইলৈ পুৱা 10 বজাত ঘোষণা হ'ব ফলাফল। ৰিজাল্ট সেৱা অনলাইন .org, ৰিজাল্ট আসাম .nic.in। 14টা ৱেবছাইট সেৱা কৰ্তৃপক্ষৰ ফালৰ পৰা মুকলি কৰা হৈছে। indiaresults.com আন এটা ৱেবছাইট, result.shiksha www.result.shiksha ৱেবছাইটটো আমি ইতিমধ্যে উল্লেখ কৰিছো। আসাম .shiksha আন এটা বিশেষ ৱেবছাইট। 14টাকৈ ৱেবছাইট সকলে মনত ৰখাৰ প্ৰয়োজন, আৰু কাইলৈ পুৱা 10 বজাৰ লগে লগে এই ৱেবছাইটকেইটা খোল খাব। আসাম অনলাইন .in পুৱা 10 বজাৰ লগে লগে ৱেবছাইট খোল খাব, আৰু ৰোল নম্বৰ এণ্টাৰ কৰি চাব পাৰিব ফলাফল। exam.etc.com, schools9.com, 14টা ৱেবছাইট আৰু মোবাইল এপৰ জৰিয়তে কাইলৈ দিনটোত ফলাফল চাব পাৰিব। rresults.net পুৱা 10 বজাৰ লগে লগে ফলাফল লাভ কৰিব ছাত্ৰ ছাত্ৰীসকলে। assamjobalerts.com, assamresults.in আন এটা ৱেবছাইট, আৰু nicareer.com আন এটা বিশেষ ৱেবছাইট। সৰ্বমুঠ 14টাকৈ ৱেবছাইট মুকলি কৰা হৈছে, আৰু 14টাকৈ ৱেবছাইটৰ জৰিয়তে ফলাফল চাব পাৰিব। jagoranjosh.com পুৱা 10 বজাৰ লগে লগে এইসমূহ ফলাফল মুকলি হ'ব, আৰু ফলাফল ঘোষণা হ'ব, আৰু এই ৱেবছাইটৰ জৰিয়তে মুকলি কৰা হ'ব ফলাফল। vidyavision.com আন এটা বিশেষ ৱেবছাইট, আৰু কাইলৈ পুৱা 10 বজাৰ লগে লগে এই 14টাকৈ ৱেবছাইটৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে চাব পাৰিব বহু চৰ্চিত মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট। আৰু ইয়াৰ লগে লগে তেওঁলোকে ডাউনলোড কৰিব পাৰিব মাৰ্কশ্বীট, আৰু মাৰ্কশ্বীটৰ হাৰ্ড কপিৰ বাবে 15-20 দিনৰ সময়ৰ প্ৰয়োজন হ'ব। কিন্তু এখন মাৰ্কশ্বীট তেওঁলোকে কাইলৈ দিনটোতে ডাউনলোড কৰি ল'ব পাৰিব, সেয়া মোবাইল এপৰ পৰাও পাৰিব, একে সময়তে এই 14টাকৈ ৱেবছাইটৰ পৰাও তেওঁলোকে ডাউনলোড কৰিব পাৰিব। আৰু পুৱা 10 বজাৰ লগে লগে এইদৰে ফলাফল চাব পাৰিব ৰাজ্যৰ লাখ লাখ ছাত্ৰ ছাত্ৰী।